আকৌ চোৱা, এতিয়া আমাৰ এই যে ইনচেক্টৰ যিকেইটা হৰ্মন মেটামৰফছিছ প্ৰক্ৰিয়াৰ লগত জড়িত, সিহঁতে আমি কৈছোঁ যে হৰ্মনটোৰ নাম কি, ছিক্ৰেটেড কোনে কৰে, তাৰ কেমিকেল নেচাৰ কি, এটা ফাংচন কি, অকণমান এখন টেবুল তোমালোকক দেখুৱাই দিছোঁ। এতিয়া জানো যে আমাৰ বি এছ বা ব্ৰেইন হৰ্মন কোনে ছিক্ৰেট কৰিছিল, নিউৰো ছিক্ৰেটৰী, নিউৰো চেঞ্চৰি চেলবিলাক, সেইবিলাক ক'ৰ আছিলে, ব্ৰেইনৰ ন। সিহঁতে কি উলিয়ালে, যিবিলাক হৰ্মনটো, যিটো ব্ৰেইন হৰ্মন উলিয়ালে, সেইটো লিপিড ইন নেচাৰ, আৰু কি কৰিব, ইট এক্টিভেটছ কৰ্পৰা কাৰ্ডিয়াকা, কৰ্পৰা কাৰ্ডিয়াক ইনফ্লুয়েঞ্চ কৰিলে। কি ক'ৰ পৰা ওলালে, ব্ৰেইন হৰ্মনটো ওলালে, ক'ৰ পৰা ওলালে, ছিক্ৰেটেড বাই নিউৰো চেঞ্চৰি চেলছ, ইট ইজ লিপিড ইন নেচাৰ এণ্ড ইট ফাংচনছ এজ এক্টিভেটৰ অফ কৰ্পৰা কাৰ্ডিয়াকা। এতিয়া প্ৰথৰাকৌ টপিক হৰ্মনটো ওলাইছে, এইটো কি হ'ব, কৰ্পৰা কাৰ্ডিয়াকাৰ পৰা ওলাব। ইয়াৰ প্ৰতি কাম কৰিছিলোঁ, তাৰপৰা ই ইয়াৰ ওপৰত কাম কৰিলে, কৰ্পৰা কাৰ্ডিয়াকাৰ পৰা কি ওলাল, প্ৰথৰাকৌ টপিক হৰ্মন, ইট ইজ এক ডাইষ্টেৰইড, এইটো ষ্টেৰইড হৰ্মন হা, তাৰ এইটো কেমিকেলি, ইট ইজ এক ডাইষ্টেৰইড, ইট ষ্টিমুলেটছ প্ৰথৰাচিক গ্লেণ্ড, প্ৰথৰাচিক গ্লেণ্ডটোৰ ওপৰত ই কাম কৰিব। আৰু সেইকাৰণে কিবা প্ৰথৰাচিক গ্লেণ্ডে কি ছিক্ৰেট কৰিব, ই কি কৰিব, প্ৰথৰাচিক গ্লেণ্ড হৰ্মন, যিটো পি জি এইচ বুলি কয়, আৰু এইটো হৈছে কি, কি ক'লে, এইটো একাইচন, এইটো কেমিকেলি একাইচন, আৰু ইট ট্ৰিগাৰ্ছ মল্টিং, মল্টিং মানে তাৰ যিটো এই চাল সলনি হোৱা যিটো কাৰ্য, তাক কাম কৰিব, মানে তাক এডাল্টৰ ফালে নি গৈ থাকিব, যিমানবাৰ তাৰ মল্টিং হ'ব সি সিমানেই, সিহঁতে সিমানে এডাল্টৰ ফালে গৈ থাকিব। কিছুমান ইনচেক্টৰ 4 বাৰ মল্টিং হয়, কিছুমানৰ 5 বাৰ, কিছুমানৰ কম, কিছুমানৰ বেছি, আমি কথা পাতিম পিছত। এতিয়া চোৱা, আকৌ জুভেনাইল হৰ্মনটো ওলাল নহয়, জুভেনাইল তুমি চোৱা, কৰ্পৰা কাৰ্ডিয়াকাৰ তলত কৰ্পৰা এলেটা আছিল ন, কৰ্পৰা এলেটাৰ পৰা ওলালে জুভেনাইল, এইটো কি হৈছে, ইট ইজ লিপিড হৰ্মন, গম পাইছানে, লিপিড হৰ্মন, এণ্ড ইট ৰেগুলেটছ মেটামৰফজেনেচিছ এণ্ড প্ৰমটছ মেটামৰফছিছ, ইয়াৰ কাম, ই কিন্তু কি কৰিব, ইয়াৰ এণ্টাগনিষ্ট, তোমাৰ মেটামৰফজেনেচিছ কৰিলে প্ৰমট মেটামৰফছিছ সেইধৰণে কৰিলে, মানে ই ইয়ং কৰি ৰাখিবা চাব, আৰু কি কৰিব, ই তোমাৰ এইটো হৰ্মনে কি কৰিব, তাক এডাল্ট কৰিবলৈ চেষ্টা কৰিব, দুইটা এণ্টাগনিষ্ট। যেনেকৈ ধৰা আমাৰ বেলেগ এটা কথালৈ গ'লোঁ, যেনে আমাৰ ধৰা ইনচুলিন গ্লুকাগনৰ কথা জানা, তোমালোকে গ্লুক'জ মেটাবলিজমৰ লগত জড়িত, দুইটা ধৰা এণ্টাগনিষ্ট, ইনচুলিনে গ্লুক'জটো কি কৰে, ষ্ট'ৰ কৰে তোমাৰ গ্লাইক'জেনৰ, তোমাৰ গ্লাইক'জেন হিচাপে, আৰু তোমাৰ গ্লাইক'জেনৰ লাইচিছ যিটো, তাৰপৰা গ্লুক'নিঅ'জেনেচিছ হয়, সেইটো কোনে কৰে, এইটো তোমাৰ গ্লুকাগনৰ ইনফ্লুয়েঞ্চ, দুইটা এণ্টাগনিষ্ট। ঠিক তেনেকৈ ইয়াত হয়, এইটো হৰ্মন যিটো প্ৰথৰাচিক গ্লেণ্ডৰ যিটো হৰ্মন তোমাৰ, এইটো আৰু জুভেনাইল হৰ্মন, এই দুটা, এইটো ইটো সিটো এণ্টাগনিষ্ট। এতিয়া আমি আকৌ পুনৰ মেইন টপিকটোলৈ যাওঁ বোলা, তোমাৰ ইয়াতে আমাক এটা কথা কৈছে কি, ইভলিউচন অফ মেটামৰফছিছ, ইভলিউচন। এতিয়া কমপ্লিট মেটামৰফছিছ অনলি ইন হায়াৰ ইনচেক্টছ, ডেট ইজ ইভল্ভ ইনচেক্টছ, এইবিলাক হায়াৰ ইণ্ডিভিজ, আৰু আৰ্লি এক্সপ্ৰেশ্যন অফ জুভেনাইল হৰ্মন ছাপ্ৰেছ দ্য ডেভেলপমেণ্ট অফ দ্য এডাল্ট কেৰেক্টাৰিষ্টিক্স, তোমাৰ তাতে কি হয়, এই এডাল্ট কেৰেক্টাৰিষ্টিকবিলাক ছাপ্ৰেছ কৰি ৰাখিলে। লাৰ্ভেল এণ্ড এডাল্ট ফৰ্মছ কেন অকুপাই ডিফাৰেণ্ট এনভাইৰমেণ্টছ এণ্ড কনজিউম ডিফাৰেণ্ট ফুড চ'ৰ্চেছ। এতিয়া সিহঁতৰ লাৰ্ভা আৰু এডাল্টৰ মাজত কিন্তু যিটো, সেইটো তোমাৰ যে ধাৰণে কৈছিল, যিটো তোমাৰ স্পেচিফিক ইণ্টাৰেষ্ট স্পেচিফিক ষ্ট্ৰাগল, এইটো নহয় কিন্তু, কাৰণ চোৱা, এডাল্টবিলাকে বেলেগ বস্তু খাব, লাৰ্ভাবিলাকে বেলেগ বস্তু খাব, গতিকে সিহঁতৰ একেলগে সিহঁতে থাকিলে জামেলা নহয়। এতিয়া কি কৈছে, লেক অফ কম্পিটিশ্যন বিটুইন লাৰ্ভা এণ্ড এডাল্ট এলাউজ স্পেচিছ টু ছাকচেছ ইন ডাইভাৰ্চিফিকেশ্যন, মানে স্পেচিছটো উইষ্টেন কৰি থাকিবৰ কাৰণে, লাৰ্ভাবিলাক আৰু এডাল্টবিলাকৰ মাজত কনফ্লিক্ট নহয় কিন্তু সিহঁতৰ দেই। আৰু মেটামৰফছিছ কেন ছাৰ্ভ এজ মডেল ফৰ আণ্ডাৰষ্টেণ্ডিং হাউ শ্বিফ্ট ইন প্ৰটিন প্ৰডাকশ্যন কেন ক্ৰিয়েট ডিফাৰেণ্ট বডি ফৰ্মছ, সেইটো আমি ষ্টাডি কৰিবৰ কাৰণে কিন্তু এইটো এটা স্কোপ দিব। তোমাৰ চোৱা, এতিয়া কথা হ'ল কি, এই যে আমাৰ চিলভাৰ ফিছ জাতীয় আছে, মই পিছত আৰু ভালদৰে দেখুৱাম, সিহঁতক এমেটাবলাছ ইনচেক্ট বুলি কয়, আমি সেই এই চাওঁতে দেখিছিলোঁ, তাতে তোমাৰ এইবোৰ টাইপৰ, সিহঁতৰ কথা হ'ল কি, সিহঁতৰ কি হয় জানেনে, সিহঁতৰ কিন্তু একদম মিনিয়েচাৰ এডাল্টটোৰ নিচিনা, সেই আৰু আমাৰ নিচিনা, কিন্তু সৰু থাকে, সেইটো তাক প্ৰনিম্ফ বুলি ক'লে, ট্ৰু নিম্ফো নহয় কিন্তু, প্ৰনিম্ফ, প্ৰনিম্ফবিলাক লাহে লাহে চাইজত বিগাৰ হৈ আহিব, সেইটো কিন্তু সিহঁতৰ তেনেকুৱা মেটামৰফছিছ হোৱা বুলি তুমি ক'ব নোৱাৰিবা। এতিয়া হেভি মেটাবলাছ যিবিলাক ইনচেক্ট আছে, সেইবিলাকক কি হয়, প্ৰনিম্ফটোৰ পৰা কি হ'ব, নিম্ফৰ ইনষ্টাৰ 1, নিম্ফৰ ইনষ্টাৰ 2, নিম্ফৰ ইনষ্টাৰ এনেকৈ 3, 4 এনেকৈ আহিব, এইবিলাক এডাল্ট, এইটো আমাৰ কক্ৰ আছে, ব্লেটয় দিয়াবিলাক হা, সিহঁতৰ তেনেকুৱা এইটো দেখা পাবা।
তাকে হলো নেতা আছে কমপ্লিট, এটি ইনকমপ্লিট পেটামর্ফ আছে, এটি কমপ্লিট পেটামর্ফ আছে, ইনকমপ্লিট আর কমপ্লিট পেটামর্ফ আছে। ইয়াত চা এই হলো নেতা আছে কিন্তু বহুত বেলেগ হয়, কারণ ইয়াতে এগত করে তোমার লার্ভা বেলা দেখাত বেলেগ, লার্ভা পাখ পিউপা দেখাত বেলেগ, পিউপা পায়রাত বেলেগ। চা এটা আমার ইয়াতে, এটা আমার কিতা দেখাইছে, এই তোমার একটা এরি সিলকরম দেখাইছে দেই, ফাইলোসেনিয়া এরিসিনি। এটা হলো চা ফার্স্ট ইনস্টার লার্ভা, সেকেন্ড ইনস্টার লার্ভা, থার্ড ইনস্টার লার্ভা, ফোর্থ ইনস্টার লার্ভা, ফিফথ ইনস্টার লার্ভা, ভরাসিয়াসলি খাই থাকিব, খাই সিহঁতৰ সাইজ বাঢ়ি বাঢ়ি গৈ থাকিব। লাষ্টত কি হ'ব, সি এটা পেচিল চিক্রেশন কৰি মাজত সোমাই গ'ল, তো পিপেশন হ'ব, পিপেশনৰ পাছত সি এডাল্টত তাৰ ভিতৰতে ট্ৰান্সফৰ্ম হ'ব, এইটো কমপ্লিট মেটামৰফোসিস হৈছে। এটা চোৱা, আমি যে হৰমোনৰ কথা পাতিছিলোঁ, এটা তাক কোনে ইনফ্লুয়েঞ্চ কৰে, আমি যে কৈছিলোঁ যে দেৰ আৰ চ' মেনি ইক'লজিকেল ফেক্টৰ হুইচ ইনফ্লুয়েঞ্চ দ্য প্ৰচেছ অফ মেটামৰফোসিস বাই ইনফ্লুয়েঞ্চিং দ্য হৰমোনেল সিক্রেশনস, কি তাতে সেই ফেক্টরবিলাক মেইনলি তোমার টেম্পারেচার আছে, লাইট আছে, ভেরিয়াস ক্রিসেস হব পারে। আর আচ্ছা, তা দেয়ার সো মেনি ইকোলজিক্যাল ফ্যাক্টরস, কিছু আমি ধরা ইন্ডিউসও করবো পারো, কেন ইন্ডিউস করা আমি তোমাক পিছত কম। এইবরে কার ওপর কাম করবো, ব্রেনের ওপর। ব্রেনত এটা চা দুটা বস্তু জড়িত হয়ে আছে, তাতে আমি পাইছি যে কর্পোরা এলেটা, কর্পোরা আর কি থাকিলে তোমার হেৰি থাকিলে, কর্পোরা কার্ডিয়াক থাকিলে। এটা কথা হল কি, কর্পোরা এলেটাৰ পৰা আমাৰ জুভেনাইল হৰমন ওলাইছিল নহয়, এই চোৱা জুভেনাইল হৰমন, আৰু ইফালে কি হ'ল, প্ৰথোৰাকৰ টপিক হৰমনটো ক'ৰ পৰা ওলাইছিল, কর্পোরা কাৰ্ডিয়াক পৰা। সি কাৰ ওপৰত কাম কৰিব, প্ৰথোৰাচিক গ্লেণ্ড, তাৰপৰা কি ওলাব, এক্সোথাইৰয়েড। এতিয়া কথা হ'ল কি, দুইটা হৰমনৰ ইনফ্লুয়েঞ্চত কি হ'ব, এই এগৰ পৰা হোৱা লাৰ্ভাবিলাক, লাৰ্ভাৰ পৰা পিপা, পিপাৰ পৰা এডাল্টৰ ফালে আহিব। এতিয়া কণ্ট্ৰল মেটামৰফোসিছ, কণ্ট্ৰল মেটামৰফোসিছ বাই ইণ্টাৰনেল এক্সটাৰ্নেল ফেক্টৰ, ফেক্টৰকেইটা তোমাৰ আমি কৈছোৱে, টেম্পাৰেচাৰ, লাইট, ষ্ট্ৰেছ, দেয়ার সো মেনি। এটা ব্রেনের ওপর কাম করবো, এটা টেম্পারেচার ডে ডিগ্রি, তার মানে টেম্পারেচার চা এই ঠান্ডা দিনত কি হয়, আমার যিকোনো ইনসেক্ট একটা স্পেসিসর, আমি মাল্টিভল্টাইন কথা কৈছিল না, সিহঁতৰ ধরা সাপোজ আমার এ রিসিল করম, ঠান্ডা দিনত যেতিয়া আমি পোহ নয়, তাতে কি হয়, সিহঁতৰ মল্টিং হতে সময় বেছি লাগে, আর সিহঁতৰ লাইফ সাইকেলটো দীঘলীয়া হয়। কিন্তু গরম দিনত যেতিয়া আমি সেই একটা ইনসেক্টে রিয়ারিং করো বা সিহঁতৰ জন্ম পায়, তেতিয়াহলে সিহঁতৰ কিন্তু কি হয়, যেহেতু তোমার ফটো পিরিয়ডটো দীঘল হলেও টেম্পারেচারটো বেশি থাকে, সোলার যেটো ইন্টেনসিটি বেশি, গতি অল্প টেম্পারেচার বেশি, টেম্পারেচার কি হয় সিহঁতে, কিন্তু কথা হল কি, সিহঁতর এই যে জুভেনাইল হরমোনটোলে একটা স্টেরয়েডর সিক্রেশন বেশি হয়, কারণে কি হয়, সিহঁতর লাইফ সাইকেলটো ফাস্টার হয়, গম পাইছানে, গতি সেইটো কাৰবাৰ হয়। এতিয়া কি কৈছে, তোমার ক্রিটিক্যাল সাইজ, মেটচেস, এভেইলেবিলিটি, ফুড, লাইট, এইটো হয় তোমার চা ফুডবিলাকৰ এভেইলেবিলিটি, কিন্তু ঠান্ডা দিনতকৈ কিন্তু গরম দিনত বেলেগ হয়, মানে লাভার কারণে এডাল্টৰ তেনেকুৱা, চচোন সব সিজনতো ফুল নুফুলে না, পখিলা খাবার কারণে, আর সব সিজনত তেনেকে গছৰ পাতবিলাকো ঠিকে না থাকে, যাতে সাফিসিয়েন্ট ফুড বা কোয়ালিটি ফুড তোমার ইনসেক্টর লাভাবিলাকে পায়। এতিয়া কথা হল কি, লাইটটো দুটা কথা, এটা ফটো পিরিয়ড আর দ্বিতীয়টো হৈছে মই কলো ইনটেনসিটি। ঠান্ডা দিনত আমার দিনবিলাকো ছুটি থাকে, ফটো পিরিয়ড ছুটি থাকে, আর কি হয়, তোমার লাইটৰ ইন্টেনসিটিটো পৰকুৱলি কাৰণে হয়। তাৰপিছত তোমাৰ গৰম দিনত ফটো পিৰিয়ডটো দীঘল, প্লাছ কি হয়, এই যে তোমাৰ সূৰ্য পোহৰটো বেছি ব্ৰাইটকৈ ওলায়তো, গতিকে তাতে কি হয়, ফটোচিন্থেচিছ বেছি হয়, কোৱালিটি ফুডটো ভাল হয়, ইফালে ফুল চুলো ফুলে, গতিকে এডাল্ট লাভা দুইটাৰ দিগদাৰ নহয়। এতিয়া কিছুমান কেমিকেল এমাউণ্ট অফ মইশ্চাৰ, কেমিকেল কিছুমান আছে, নেচাৰটো ভেৰিয়াছ বস্তু থাকে, ধৰা আমি হিউমেন তোমার যেখানে ইন্টারফারেন্স সেখানে বাদ দিয়ে থাকলেও নেচারতো বিভিন্ন ধরনের কেমিক্যাল থাকে, যেগুলাকে তাঁতর উপস্থিতি অনুপস্থিতিয়ে এইবর কারবার ওপর ইনফ্লুয়েন্স আনে। এমাউন্ট অফ ময়শ্চার চা, ময়শ্চারটো কেতিয়া, আমার কেতিয়া ময়শ্চার বেশি থাকে, রেইনি সিজনত বেশি থাকবে, আর আমার উইন্টারতো যেতিয়া বেশি কুয়লি পড়ে। স্ট্রেসটাতো মিতাজানি কম্পাউন্ড, যেগুলো আমার হিউম্যান একটিভিটির কারণে হয়, যেগুলো মিতাজানি কম্পাউন্ডবিলাক ওলাই যায় নেচারত, তেতিয়া সিহঁতে সেই ধরনের মিতাজানিক স্ট্রেস পায়। ইভেন তোমার কেতিয়াবা কিছুমান, ধরা আমি যদি এমব্রায়নিক ডেভেলপমেন্টর আমি কিছুমান স্টাডি করতে, কোবাত হয়তো নিডিলর খোঁজ এটা হবো পারে, কোবাত হয়তো কিবা কম্পাউন্ড আমি ইউজ করে চাও, সেইটো হবো পারে। আর নেচারটা আমি বিভিন্ন বস্তু রিলিজ করো না, বহুত খিনি ভাল বা বহুত বেয়া, বেয়া বস্তুই বেশি থাকে, সেইবিলা বস্তুয়ে তাহাতর উপর ইম্প্যাক্ট বিলাক আনিব। আর তো চা, এটা প্রিডাটর প্যারাসাইট বিলাক থাকে নয়, সেইবিলাকেও কিন্তু স্ট্রেস ফ্যাক্টর হিসাবে কাম করে, এটা পপুলেশনের উপর, গোটেই মেটামরফোসিস প্রক্রিয়ার উপরও কিন্তু এই পিডাটর বিলাক, লার্ভা বিলাক যদি খাই পেলায়, খাই পেলার পাছত তো তোমার এডাল নহব না। চা তেনেকুৱা ইনসেক্ট বিলাক, লার্ভা বিলাক বহুত পিডাটর আছে, চৰাই থাকিব পাৰে, হ্যাঁ, কিছুমান লিজার্ড থাকিব, দেয়ার সব মেনি পিডাটর। এটা চা
রেগুলেশন অফ জুভেনাইল হরমোন লৈ গলি তে কি কৈছে তোমাৰ এমাউন্ট অফ জুভেনাইল হরমোন কলে এটো লার্ভাত পি পাত কলে এডাল্টত থাকিলে চাচোন এইটো দেখিছা নে বেছি আছে কত লাভেল পিরিয়ডত প্রথম সময় বহুত বেশি থাকিব তাৰপিছত কমিব তাৰপিছত আকৌ লাহে লাহে আহিব পিপিএল পিরিয়ডত সি কমার ফালে আহি থাকিব একটাই স্তরতো কিন্তু একদম এনেকে উঠা নামা করে থাকবে যেটা মল্টিংয়ের সময় তার কি হয় অল্প বেলেগ বেলেগ হবো উঠা নামা করে এডাল্টর একদম মিনিমাম হয়ে যাবে তা চা এই দুটার কিন্তু এই যে পিরিয়ডটো সমান নয় কিন্তু সিক্রেশনের আর প্যাটার্নটো বেলেগ ধরনের এতিয়া ধরা লো লার্ভাল লার্ভেল স্টেজত কি কি থাকিলে প্রথমতে একদম তোমার লার্ভেল স্টেজত সি লো থাকিলে তারপর মিডিয়াম জুভেনাইল হরমোন লেভেল কত পিপেল স্টেজত থাকলে মিডিয়াম মিডিয়াম পিপেল স্টেজত এই পিপেল স্টেজ লার্ভেল স্টেজ এখিনি নো জুভেনাইল হরমোন ইন এডাল্ট এটা জুভেনাইল হরমোন এডাল্টত থাকে নহলে জুভেনাইল হরমোন থাকিলে তো সি এডাল্ট নহবই না গতিকে লাস্টৰ ফালৰ সিহঁতৰ ডেভেলপমেণ্টবিলাক বেছি ফাষ্ট হ'ব লগা হয় গতিকে তাকৰ ৰিজাল্ট কৰি লাভ নাই লাইভ হেল্প পিলটো সিহঁতে মেক্সিমাম নিউট্ৰিয়েন গোটাই লয় আৰু সেইখিনি কাৰাব ক'ত কি হ'ব এডাল্ট পিউপেশ্যনৰ পৰা যেতিয়া এডাল্ট ধৰা হয় সময় তেতিয়া জুভেনাইল হৰমনৰ কাম কম হয় সেই এমাউণ্ট অফ জুভেনাইল হৰমন অলছ' ৰেগুলেটেড বাই প্ৰটিন ডিগ্ৰেডেশ্যন এণ্ড তোমাৰ মিথাইল ট্ৰেন্সফাৰেজ লেভেল এইটো এটা এনজাইম হা কেন বি প্ৰটেক্টেড বাই জুভেনাইল হৰমন বাইণ্ডিং প্ৰটিন ডিগ্ৰেডেড বাই জুভেনাইল হরমন ইস্টার এইবিলাক ফরমেশন হয়ে থাকে এটা কথা হল কি তোমালোকে চা আমার তাতে কি হয় কিছু প্রোটিন সিনথেসিস হব লগা হয় না নতুন অর্গান বিলাক হবে উইং হল সিল কর্মার ক্ষেত্রে সিল গ্ল্যান হল গতিকে এইবিলাক এই লাভেল পিরিয়ড কি হবে ভরাসিয়াসলি খাব আর কি হব তো মল্টিং জাস্ট হব জুভেনাইল হরমন লাভেল যেটা ড্রপ করবো তিতিয়ে আর কি হব এক ডাইস্টার কম্পারেটিভলি বেশি থাকবে তেতিয়া মল্টিং হব আর কি হয় সেই পিরিয়ডটো সিহঁতে মেক্সিমাম খাই পেলাই নিউট্রিয়েন্ট গেদার করব কার কারণে সেইখিনি কারণে স্টোর থাকবে এতে পিপাত স্টোর থাকবে সেই স্টোর নিউট্রিয়েন্ট খিনি ইউজ করে হতে এডাল্ট হব মানে হিস্টোজেনেসিস প্রক্রিয়া এতিয়া তোমার কথা হল কি হুইচ স্টেজ উড ইউ টার্গেট এটা কৈছে শাসন এটা মস্কিটো লাইক ডিটেল ইনসেক্টর কথা কলে এটু তোমার মস্কিটো এডাল্টে কণী পাৰিছে এগ হৈছে তারপর কি হল লার্ভাবিলাক কত থাকে পানীত থাকে নয় পানি হতে কি কব এলগি সেলগি কিবা কিবি খাব এলগি সৰু সৰু ফাইটোপ্লাঙ্কটন তারপর পিপা হল পিপা পৰা এইটো এডাল্ট হল মস্কিটো লাইফ চাইকেল দেখিছা তাৰপাছত তোমাৰ কি এটা আমি এইটো ইউজ কৰিব পাৰোঁ দেই আমি ইউজ কৰিব পাৰোঁ মই এইখিনি কথা অকণমান এইখিনি কথা তোমাক আকৌ অকণমান দেখুৱাই ক'ম বাৰু এতিয়া চোৱা এইটো উচ্চ শাসন আগতে এতিয়া আমি কিন্তু তাৰ ফাইদা খাব পাৰোঁ জুভেনাইল হৰমন আমি যদি ইউজ কৰোঁ বা একটাই স্তৰত ইউজ কৰি আমি ইনচেক্টৰ লাইফ পিৰিয়ডটো চুটি দীঘল কৰিব পাৰোঁ গতিকে সেইটো কৰিলে আমি ইনচেক্ট কন্ট্ৰল বা কেতিয়াবা ইনচেক্টৰ পপুলেশ্যন বঢ়োৱা কামত লগাব পাৰোঁ তাক তাৰমানে উই কেন কন্ট্ৰল দ্য মেটামৰফছিছ ফেনোমেন ফৰ আৱাৰ পাৰপাছ এতিয়া জুভেনাইল হৰমন মিমিক কিপ ইনচেক্ট ইন লাৰ্ভেল ষ্টেজ তাৰমানে জুভেনাইল হৰমনৰ মিমিক কিছুমান আমি বনাব পাৰোঁ সিনথেটিক জুভেনাইল হৰমন সেইবিলাক যদি আমি স্প্ৰে কৰি দিওঁ কি হ'ব লাৰ্ভাতে আঁকি থ'ব পাৰিম চাপ'জ ধৰা আমাৰ খেতিত এবিধ বিশেষ ধৰণৰ পোক পৰুৱা হয় তোমাৰ পেষ্ট সেই পেষ্টবিলাক ধৰা তোমাৰ আমি ধৰা এটা ইনষ্টাৰত তাহাঁতক যদি তোমাৰ ৰাখি পেলাই থৈ দিব পাৰোঁ সিহঁতে ডাঙৰ নহৈ পেলাই কণী পাৰিব নোৱাৰিব যিখিনি সময়ত আমাৰ কি হ'ব খেতিখিনি নাথাকে তাৰপৰা অসময়ত সিহঁতে কণী পাৰি দিলে দিয়াৰ পাছত সিহঁতে কি হ'ল বেলেগ কিছুমান সেই তেনেকুৱা ধৰণৰ ছাপৰ্টিং স্পেচিছত থাকিব নহ'লে মৰিয়ে গ'লগৈ তে এডাল্টো যেতিয়া নহ'ব তাৰ পৰা মৰি গ'লে তেতিয়াহ'লে এটা কণী পাৰ ৰাস্তা নাথাকিব যেন আমাৰ মেইন ক্ৰপডালৰ সময়ত আমাৰ ক্ৰপখিনি সময়ত সিহঁতে গৈ কণী পাৰ স্কোপ নাইকিয়া হ'ব কণী পাৰ স্কোপ যেতিয়া নাইকিয়া হ'ব তেতিয়াহ'লে আমাৰ খেতিডৰা আমাৰ সিহঁতে আৰু কৰিব নোৱাৰে মানে মস্কিটোতে আঁকিছে কিন্তু মই এতিয়া হেৰি কথা কৈ আছোঁ আমাৰ পেষ্টৰ কথা কৈ আছোঁ এতিয়া জুভেনাইল হৰমন এণ্টাগনিষ্ট আমি কিছুমান আকৌ জুভেনাইল হৰমন এণ্টাগনিষ্ট ইউজ কৰিব পাৰোঁ নহয় জুভেনাইল হৰমন যদি এণ্টাগনিষ্ট ইউজ কৰোঁ জুভেনাইল হৰমনে কাম নকৰিলে কি সোনকালে এডাল্ট হ'ব এইটো চোৱা আমি এডাল্টটো নহবৰ কাৰণে আমি এটা কি তাৰ জুভেনাইল হৰমনে এনালগাছ কম্পাউণ্ড স্প্ৰে কৰিছিলোঁ আৰু কি হ'ল তেতিয়া বহুদিন দীঘলীয়া সিহঁতৰ লাইফ চাইকেল হোৱাতে হ'ল কি আমাৰ কি হ'ল খেতিৰ সময়টোৰ লগত নিমিলাৰ কাৰণে কি হ'ল সিহঁতে মানে কি হ'ল এডাল্ট হ'ব নোৱাৰিলে সময়ত নোৱাৰি কি খেতিৰ ছিজনত যিটো ছিজনত সিহঁতে কণী পাৰিব লাগিছিল এডাল্ট হৈ পেলাই সেইটো সিহঁতৰ সময়টো সেইটো সময় নহয় তাতে সিহঁতে দেৰিকৈহে বা কিবা কাৰণত নহ'লে সেইটো কণী পৰা স্ক্ৰিপ্টটো যেতিয়া খেতিখিনি হোৱাৰ সময়ত নহ'ল গতিকে তাত খেতিত পোকবিলাক নহ'ল নহওঁতে খেতিখিনি বাচি গ'ল ঠিক তেনেকৈ আকৌ ধৰা আমি জুভেনাইল হৰমন এণ্টাগনিষ্ট যদি স্প্ৰে কৰি দিওঁ তেতিয়া কি হ'ব সিহঁতে মানে খুব সোনকালে সিহঁতৰ মেটামৰফছিছ হ'ব একদম খুব খৰকৈ খৰটকীয়া কৰি তোমাৰ
যিবিলাক সিহঁতৰ ইয়ংবিলাকৰ পৰা এডাল্ট হৈ যাব। এডাল্ট হৈ যোৱাৰ কাৰণে কি হ'ব, চৰ্টালাৰ পিৰিয়ড, সেইটোতো আমি খেতিডৰা হোৱাৰ ছিজনটো যদি আমি এডজাষ্ট কৰি লওঁ তাত স্প্ৰে কৰাৰ, তেতিয়াহ'লেও খেতিডৰা আমি বচাব পাৰোঁ। এনেকুৱা ধৰণৰ ইনচেক্ট কণ্ট্ৰলৰ কাৰণে আমি জুভেনাইল হৰ্মনৰ তোমাৰ তাহাঁতৰ যিবিলাক এনালগাছ চিন্থেটিক কম্পাউণ্ড নহ'লে তাৰ এণ্টাগনিজ কম্পাউণ্ড আমি এইধৰণে ৰুটিনটো মেইনটেইন কৰিলে আমি এই পাৰ্পাছত ইউজ কৰিব পাৰোঁ, এগ্ৰিকালচাৰেল পাৰ্পাছত। এতিয়া তোমাৰ চোৱা উইদাউট মেটামৰফ'ছিছ, উইদাউট মেটামৰফ'ছিছটো চোৱাচোন, এই এগৰ পৰা এই নিমপিলাক হ'ল এডাল্ট হ'ল। হা, দ্য ফাৰ্ষ্ট টাইপ ইজ উইদাউট মেটামৰফ'ছিছ হুইচ দ্য উইংলেছ প্ৰিমিটিভ অৰ্ডাৰ ছাচ এজ চিলভাৰ ফিচ, তোমাৰ থাইচেনুৰা এণ্ড তোমাক কি ক'লে স্প্ৰিং টেইলছ কলেম্বুলা অৰ্ডাৰ পজেছ দ্য ইয়ং ৰিজেম্বল দ্য এডাল্ট এক্সেপ্ট চাইজ, সিহঁতে খালী এক্সেপ্ট চাইজৰ বাহিৰে সিহঁতৰ কি হয় এই চিলভাৰ ফিচ ধৰা একদম সৰু থাকিব এডাল্টৰ নিচিনাই, সিহঁতৰ খালী চাইজটোৰহে বৃদ্ধি হয়। আকৌ কি হয় ইনকমপ্লিট মেটামৰফ'ছিছ, ইয়াতে কি হ'ব এগৰ পৰা নিয়াতবিলাক হ'ব, নিয়াতবিলাক নিয়াতবিলাক তাৰপৰা এডাল্ট হ'ব। এইটো ক'ত দেখিলে, ছেকেণ্ড টাইপ ইজ ইনকমপ্লিট মেটামৰফ'ছিছ হুইচ ইজ ফাউণ্ড এমং দ্য একুৱাটিক ইনচেক্ট অৰ্ডাৰ ছাচ এজ মেফ্লাই, মেফ্লাইবিলাক ওলাই নহয় আমাৰ এই মাহৰ সময়ত, এতিয়া সেইটো এফিবেৰপ্টাৰ অৰ্ডাৰ আৰু ড্ৰেগন ফ্লাই, আমাৰ জিঞাবিলাক আছে নহয় অদন্তা, সেইটো কাটি গৈছে বাৰু, অদন্তা অদন্তা অৰ্ডাৰৰ জিঞা পখিলাবিলাকৰ কি হয় সেই আমি তেনেকুৱা ইনকমপ্লিট মেটামৰফ'ছিছ দেখা পাওঁ। তাৰপৰা চোৱা এই যে গ্ৰেজুৱেল মেটামৰফ'ছিছ, গ্ৰেজুৱেলি হৈ থাকে, গ্ৰেজুৱেলিবিলাকবিলাক ক'ত হয় সাধাৰণতে তোমাৰ কিহত হয়, এই যে তোমাৰ অৰ্থপ্তেৰা, হাইছপ্তেৰা, থাইচানপ্তেৰা, হিমিপ্তেৰাবোৰত, এইটো হৈছে কি গ্ৰেজুৱেল মেটামৰফ'ছিছ চিট ছাচ অৰ্ডাৰ গ্ৰাছ অপাৰত আমি দেখো, এইবিলাক অৰ্থপ্তেৰা পৰে, টাৰ্মাইটবিলাক হৈছে উই পুৰা তাৰমানে, হাইছপ্তেৰা থ্ৰীপবিলাক, থ্ৰীবিলাক আমাৰ এই কিছুমান গছত সিহঁতে হেৰি হয় ছালত পাতত থাকে এক ধৰণৰ, সিহঁতে আমাৰ পেৰাচাইট এই গছবিলাকৰ, থাইচেনপ্তেৰা আৰু তোমাৰ কি হ'ল তোমাৰ ট্ৰু বাঘ যিবিলাক আছে হেমিপ্তেৰা, এইবোৰৰ ক্ষেত্ৰত আমি দেখো গ্ৰেজুৱেল মেটামৰফ'ছিছ। দিছ লাইফ চাইকেল ষ্টাৰ্টছ এজ এন এগ বাট ইজ গ্ৰো উইথ নিমফেল ষ্টেজ লুক চিমিলাৰ এক্সেপ্ট ইটছ লেগ উইং এণ্ড ৰিপ্ৰডাক্টিভ কেপাচিটি ডেট দ্য এডাল্ট পজেছ, ইয়াক গ্ৰেজুৱেল মেটামৰফ'ছিছ এইটো বুলি ক'লে। চোৱা সিহঁতৰ কি থাকিলে, মিনিয়েচাৰ এডাল্টটো দেখিলা কিন্তু তাতে উইং নাথাকে, এইটো গ্ৰেজুৱেলি গ্ৰেজুৱেলি সেইটো হ'ব পেলাই কি হ'ব আৰু ৰিপ্ৰডাক্টিভ কেপাচিটি নাথাকে, গম পাইছানে, লাহে লাহে আহিব, আহি কি হ'ব এইবিলাক সিহঁতৰ কি হৈছে লাহে লাহে সেই যে উইং দেখিছে উইঙৰ ৰুডিমেণ্ট, উইঙৰ ৰুডিমেণ্ট আছিলে কিন্তু উইং লাহে লাহে ডেভেলপ হৈছে, উইং ডেভেলপ হৈছে হৈ পেলাই এডাল্ট সেইটো বাঘটো হ'ল দেই। তাৰপৰা কি হৈছে এইটো চোৱা কমপ্লিট মেটামৰফ'ছিছ আমি কিয় দেখিছোঁ, ডিপটেৰা এটা মাখি দেখুৱাই দিছে, এটা চোৱা এগৰ পৰা এইটো হৈছে লাৰ্ভা, লাৰ্ভা ইনষ্টাৰ্ট, লাৰ্ভা মানে এইবোৰ লাৰ্ভি এটা মেগত বুলি কয় ডিপটেৰাত, হা কি হয় এইটো পিপা আছে ক'ত দেখিলোঁ আমি, এইটো আমি কমপ্লিট মেটামৰফ'ছিছ পাইছোঁ বাটাফ্লাই লেপিডপ্টেৰাবিলাক আৰু তোমাৰ বিটল কলিঅপ্টেৰাবিলাকত পালোঁ, তাৰপাছত তোমাৰ ফ্লাইছ, ফ্লাইবিলাক হৈছে ডিপটেৰা এইকেইটা জেনেৰেশ্যনত দেখিলোঁ, আৰু ক'ত দেখিলোঁ বি মানে হানি বি হ'ব পাৰে, ৱাছবিলাক থাকিলে বৰলবিলাক আৰু পৰুৱাই, এইবিলাক হৈছে হাইন হাইমেনপ্তেৰা। এটা কথা এটা ভুল আছে, এই তোমাৰ তোমাৰ কি হয় এণ্টবিলাক চববিলাক এণ্ট কিন্তু হাইমেনপ্তেৰাত নহয় দেই, এতিয়া চোৱা সিহঁতে হাইমেনপ্তেৰাত কি হ'লে এইটো কমপ্লিট মেটামৰফ'ছিছ দেখিলোঁ। এটা দিছ লাইফ চাইকেল হেজ দ্য ফ'ৰ ষ্টেজেছ, হৈছে চাৰিটা লাইফ ষ্টেজ পাবা তোমাকে, তাতে এগ পাবা, তাৰপৰা এগ পাবা, তাৰপাছত লাৰ্ভা পাবা, ভেৰিয়াছ ইনষ্টাৰ, পিউপাছন দেখিবা আৰু এডাল্ট দেখিবা, এইটো দেখিলা। গতিকে এইখিনি বস্তুৰ লগতে মই তোমালোকক আৰু অকণমান দেখুৱাই দিছোঁ, চোৱা যে ইনকমপ্লিট আৰু কমপ্লিট মেটামৰফ'ছিছ সেইটো চোৱা, ইয়াতে ন' মেটামৰফ'ছিছ সেইটো দেখিলোঁ যে আমি ইয়ংটো থাকিলে আমাৰ চিলভাৰ ফিচৰ ক্ষেত্ৰত এগৰ পৰা ডাইলি একদম মানে ডাইৰেক্টলি কি হ'ল নিউ হেডছ নিম্ফ, সেইটো নিম্ফটো লেটাৰ নিম্ফ আৰু সেইটো কি হ'ল ফুল গ্ৰ'থ এডাল্ট, বিশেষ এটা সিহঁতৰ পাৰ্থক্য নাথাকে শাৰীৰিক। তাৰপাছত চোৱাচোন তোমাৰ কি থাকিলে, এতিয়া এক্সাম্পল দিছে চিলভাৰ ফিচ, এইটো কলেম বোলা অৰ্ডাৰ, স্প্ৰিং টেইল দিলে এইটো এইটো কলেম বোলা, আৰু তোমাৰ চিউং লাইচ ক'লে সিহঁতে কি কলে মেলফেগা, আৰু চাকিং লাইচে তাৰ অৰ্ডাৰ আছে কি এনোপ্লোৰা। তোমাৰ ড্ৰেগন ফ্লাইট চোৱা, ড্ৰেগন ফ্লাইট এইটো অৰ্ডাৰটো অদন এটা জানাই তোমাকে, সিহঁতে এগৰ পাছত কি হ'ব এগটো কি এগৰ পৰা
এইবোৰৰ পৰা তোমাৰ কি হয়, আচলতে ইয়াতে অকণমান জামেলা আছে কথাটো। হা তোমাৰ চোৱা, এইটো লেট নিম্ফ, লেট নিম্ফৰ পাছত তোমাৰ কি হয়, তোমাৰ লেট নিম্ফৰ পাছত এইটো আমাৰ এৰতে কিন্তু ঘূৰাই আঁকি থৈছে তোমালোকে। হা তোমাৰ চোৱা, এই ইহঁতৰ পৰা এৰ এইফালে চোৱা, এই তোমাৰ এডাল্টৰ পৰা কি হ'ব, এইটো হ'ব, এইবোৰৰ পৰা তোমাৰ আৰ্লি নিম্ফ, আৰ্লি নিম্ফৰ পৰা লেট নিম্ফ হ'ব। ছবিটো ভাল, কিন্তু এৰডাল উল্টাকৈ আঁকি থৈছে। চোৱা, মই আকৌ কৈছোঁ, এডাল্টটো প্ৰায় এগ হ'ল, এগৰ পৰা আৰ্লি নিম্ফ হ'ল আৰু লেটাৰ নিম্ফ হ'ল। এতিয়া অৰ্ডাৰকেইটা মনত লওঁ খালি। চোৱা, ইয়াতে কি যে অৰ্ডাৰ, আমি গ্ৰাছ অপাৰবোৰ দেখোঁ ন, গ্ৰাছ অপাৰবিলাক অৰ্থতেৰা অৰ্ডাৰ, টাৰ্মাইটবিলাক আছে, উইপৰা উইপৰাবিলাক আইচতেৰা থাকিলে, আৰু বুকলাইছ যিবিলাক আছে সেইবিলাক হৈছে কি, কৰডেণ্টিয়া, আৰু থ্ৰিপছবিলাকৰ কথা ক'লোঁ, এইবিলাক থাইচনতেৰা থাকিলে, আৰু তোমাৰ তোমাৰ কি থাকিলে, ক্লুবাক্সবিলাক থাকিলে, অৰ্ডাৰ হেমিপটেৰাত থাকিলে, এফিডবিলাক হৈছে হোমপটেৰা, আৰু ইয়েৰৱিকবিলাক হৈছে ডাৰ্মাপটেৰা। তাতে আমি কি দেখোঁ, এইটো ইনকমপ্লিট মেটামৰফোচিছ দেখোঁ। তাৰপৰা তোমাৰ চোৱা, এই যে আমাৰ গ্ৰেজুৱেল মেটামৰফোচিছ আমি কাৰ তাত থাকোঁ দেখোঁ জানে, যিবিলাক তোমাৰ হাইমেনোটেৰান, যিবিলাক ন হেমিপটেৰান, সেইবিলাকত দেখোঁ। চোৱা, বাঘবিলাক এডাল বাঘৰ পৰা কি হ'ল, এগ হ'ল, এগৰ পৰা কি থাকিলে, ফাৰ্ষ্ট ইনষ্টাৰ নিম্ফ, ছেকেণ্ড ইনষ্টাৰ নিম্ফ, থাৰ্ড ইনষ্টাৰ নিম্ফ, এনেকুৱা কেইবাটাও ইনষ্টাৰ থাকিব পাৰে, লাষ্টত কি হ'ব, এডাল্ট। মুঠতে এই পাখি চাখিবিলাক যে বডিত নাথাকে, লাহে লাহে পাখি সেইবিলাক, সিহঁতৰ পাখিবিলাক ডেভেলপ হ'ব দেই। চোৱা, এটা এক্সাম্পল মে ফ্লাইবিলাকৰ কথা ক'লোঁ আমি, সেইবিলাক এফিমেৰপ্টেৰা অৰ্ডাৰ, ড্ৰেগন ফ্লাই হৈছে তোমাৰ কি, এইটো অ'ডন এটা অৰ্ডাৰ, আৰু ষ্টোন ফ্লাইবিলাক হৈছে কি, এইটো প্লেকপ্টেৰা অৰ্ডাৰ। এতিয়া আমি কমপ্লিট মেটামৰফোচিছ চাওঁ হা, এইটোত আমি আগতে এবাৰ ক'লোৱেই, এইটো ক'ত দেখিলে, আমি বাটাৰফ্লাই, মথ সেইবিলাকত দেখিম হা, তাৰপিছত তোমাৰ বা মৌমাখিও হ'ব পাৰে, বা গোবৰুৱা হ'ব পাৰে, পৰুৱা হ'ব পাৰে, সেনেকুৱা ধৰণত আমি দেখা পাম। ইয়াতে এগৰ পৰা কি থাকিব, লাৰ্ভা, লাৰ্ভা এটা এটা ইনষ্টাৰ ৰাখি দিছে, বুক এটা ইনষ্টাৰ থাকিব পাৰে, লাৰ্ভাৰ পৰা কি হ'ব, পিউপা হ'ব, পিউপাৰ পৰা এডাল, এইটো কমপ্লিট। চোৱাচোন কেইটা ষ্টেজ দেখিলা, এনেই একদম ৰাফলি চোৱা, তাতে এটা দুটা তিনিটা চাৰিটাই ষ্টেজ দেখিলা, অল আৰ ডিফাৰেণ্ট ফ্ৰম ইটছ আদাৰ। তোমাৰ এইটো কি হয়, এডাল্টতকৈ এইটো বেলেগ, এইটো তোমাৰ লাৰ্ভা বেলেগ, লাৰ্ভা আকৌ বহুত ইনষ্টাৰ থাকিলে, কিছুমানৰ চাৰিটা থাকিলে, কিছুমান পাঁচটা থাকিলে, কিছুমান ছটা থাকিলে। এতিয়া ধৰা লাৰ্ভাবোৰৰ পৰা আকৌ পিপাটো একদম ডিফাৰেণ্ট, তাৰপৰা আকৌ এডাল্ট ডিফাৰেণ্ট, গতিকে কমপ্লিট মেথাভাৰ্ছ বুলি, কমপ্লিট মেথাভাৰ্ছ, বেলেগ বেলেগ ধৰণৰ ফৰ্ম থাকিলে। এই চোৱা, এক্সাম্পল হৈছে তোমাৰ কি ক'লে, এইটো লেছ উইং ক'লে, এইটো নিউৰপ্টেৰা, বিটিলছবিলাক, গোবৰাবিলাক থাকিলে কলিঅপ্টেৰা, তাৰপৰা কি ক'লে, স্কৰ্পিয়ন ফ্লাই এইবিলাক হৈছে মেকপটেৰা, তাৰপিছত কি ক'লে, কডি ফ্লাইট এইবিলাক হৈছে কি, ট্ৰাইকপটেৰা, মথ আৰু বাটাৰফ্লাই, এইটো দুইটাই, তোমাৰ মথবিলাক তোমাৰ কি হয় আৰু বাটাৰফ্লাইবিলাক কি হয়, একেটা একেটা হেৰিতে আছে অৰ্ডাৰটো, এইটো লেপিডপ্টেৰা, আৰু ফ্লাইবিলাক যিবিলাক মাখিবিলাক টিপটেৰা, ফ্লি ফ্লিবিলাক হৈছে কি, এইটো এইটো চিফনপটেৰা, আৰু ৱাস্প আৰু বিবিলাক হৈছে বৰল আৰু মৌমাখি জাতীয়বিলাক, এইবিলাক হৈছে হাইমেন।